আহক আমি সকলোৱে গাহৰি মাংসৰ ৰেচিপি শিকোঁ। প্ৰথমে তেল গৰম হৈ গৈছে ইতিমধ্যে। আপুনি কম ফ্লেম ইউজ কৰিব, বেছি হাই ফ্লেম নিদিব। আৰু পিঁয়াজখিনি আপুনি দি দিব, গোটেইখিনি পিঁয়াজ দিব আপুনি এনেদৰে। মই এটা হাতত কেমেৰা লৈ আছোঁ কাৰণে মোৰ অসুবিধা হৈছে। এনেকৈ দিব, অলপ আন্ধাৰ যে অনুভৱ কৰি থাকিব যাই ল'ব। এতিয়া কম ফ্লেমতে আপুনি পিঁয়াজখিনি ভালদৰে পগাব, ঠিক আছে। হাই ফ্লেম ইউজ কৰিব আপুনি অলপ। এতিয়া কিয় হাই ফ্লেম ইউজ কৰিবলৈ কৈছোঁ, কিয়নো এতিয়া পিঁয়াজখিনি সোনকালে পকিব। এনেকৈ বহুত পৰলৈকে লৰাই থাকিব, কিয়নো ধৰি যোৱাৰ সম্ভাৱনাটো বেছি থাকে হাই ফ্লেমত।